হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আজি মই আপোনালোকৰ সৈতে কেইটামান বিশেষ কথা শ্বেয়াৰ কৰিম যিবোৰ আমাৰ অসমীয়া মানুহৰ নিয়মত মানিবলগীয়া নতুনকৈ জন্ম হোৱাৰ শিশুৰ বাবে খুব বেছি ভাল বুলি কয়। ময়ো সেইখিনি ৰুল ফ'ল' কৰিছোঁ আৰু মই মোৰ শিশুটিৰ পৰা যিমানখিনি শিকিছোঁ নিয়ম নীতি সেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। যিসকল নতুন মা হ'ব গৈ আছে তো সেইখিনি নিয়ম আপোনালোকেও ফ'ল' কৰিব পাৰিব যদিহে নাজানে, আৰু যদি জানে তেওঁলোকে স্কিপ কৰিব পাৰিব ভিডিঅ'টো। তাত আপোনালোকৰ সেইফালে ঠাণ্ডা কেনেকুৱা পৰিছে বাৰু? আমাৰ ইফালে বহুত বেছি ঠাণ্ডা পৰিছে। 2 দিন ধৰি মই ল'ৰাক ঘৰৰ পৰা ওলোৱা নাই, মানে ৰ'দটো নাইকিয়াই, বৰষুণ সৰু সৰুকৈ বৰষুণ পৰা যেন হৈ আছে আৰু বতাহ মাৰি আছে, পূৰা বতাহ বাহিৰত। যোৱাকালি মই কাপোৰ ধুইছিলোঁ, ল'ৰা মানে পাৰি দিয়া ব্লেংকেট আৰু জাপি দিয়া মানে ব্লেংকেট, সৰু ল'ৰা ছোৱালীৰ কাৰণে যিবোৰ সৰু সৰু ব্লেংকেট পায় সেয়া পাৰি দিয়া আৰু জাপি দিয়া ধুবলগীয়া হৈছিল। এনে নুধুলোহেঁতেন, কিন্তু সি মানে ডাইপাৰত মানে লেট্ৰিন কৰিছিল। কৰোঁতে লেট্ৰিন কৰাৰ পিছতে আকৌ মানে হেৰি কৰিলে, পেচাব কৰিলে, তো ডাইপাৰটোৱে লিক কৰাৰ পিছত কাপোৰকেইখনতো পৰিলে, সেইটো কাৰণে ধুব লাগিলে বাৰু। তাৰপিছত আৰু মিষ্টাৰ কেইটামান জেকেট তেনেকুৱা ধুবলগীয়া আছিল। যোৱাকালি ধুইছোঁ, যোৱাকালি দিনটো মেলি থৈ দিলোঁ, পানীটোৱে নগ'ল। আকৌ গোটেই ৰাতি ঘৰৰ ভিতৰত মেলি থৈ দিছোঁ, গোটেই ৰাতি ঘৰৰ ভিতৰত পানী পৰি আছে, গোটেই ঘৰটো পানী হৈ গৈছে। আকৌ মচিব লাগিছে। আজি বাৰু কাপোৰ ধোৱা নাই, কিন্তু কালিখিনিয়ে পানী মৰা নাই, তেনেকুৱা হৈছে। সেইকাৰণে ঠাণ্ডাতে মই ল'ৰাক 2 দিন ধৰি ঘৰৰ পৰা ওলোৱা নাই, ঘৰৰ ভিতৰতে ৰাখিছোঁ তাক। আমাৰ ঘৰৰ ভিতৰত বাৰু ইমান ঠাণ্ডাটো নোসোমায়, যিহেতু খিৰিকী নুখুলোঁ তেনেকৈ, কিন্তু বাহিৰত পূৰা ঠাণ্ডা বতাহ। আপোনালোকৰ সেইফালে কেনেকুৱা পৰিছে ঠাণ্ডাটো বাৰু? আৰু এতিয়া বিহু ওচৰ যিহেতু আহি পৰিছে, এতিয়া ঠাণ্ডা নপৰিলে কেতিয়া পৰিব নহয় জানো? তো এতিয়াতো পৰিবই ঠাণ্ডা সেইটো। তাৰপিছত আৰু মই কি কৰোঁ জানেনে? মই যে দিনটো মানে কাপোৰ ধুওঁতে কিবা বা ভাত পানী বনাওঁতে তেনেকৈতো পানী লাগিবলগীয়া হয়। তো মোৰ গাটো ঠাণ্ডা যদি হৈ থাকে তেনেহ'লে ল'ৰা গাটো ঠাণ্ডাটো আহিব, কাৰণ সি যিহেতু মোৰ গাখীৰ খায়। তো সেইকাৰণে মই কি কৰোঁ, তাৰ ওচৰত অহা আগতে গৰম পানী খাই লওঁ, তাক গাখীৰ খোৱাৰ আগতে গৰম পানী খাই পিনিহি তাক গাখীৰ খুৱাওঁ। আৰু লগতে মানে হাতখন কি কৰোঁ, এই যে ইলেক্ট্ৰিক কেটলিত মানে পানী গৰম কৰোঁ। দিনটোতো পানী গৰম কৰা হৈয়ে থাকে বাৰু। সেই কেটলিত যেতিয়া গৰম হৈ থাকে, সেই কেটলিটোত মই হাতখন পূৰা খামুচি ধৰোঁ এনেকৈ। তাৰপিছত যেতিয়া হাতখন গৰম হৈ যায় তেতিয়া তাক লওঁ। তো সেনেকুৱা কৰোঁ। আপোনালোকেও সেইটো ৰুল ফ'ল' কৰিব পাৰে, কাৰণ এতিয়া মাকৰ ঠাণ্ডা লগা মানে ল'ৰাও ঠাণ্ডা লাগিব, সেইটো কথা। পিছে যোৱাকালি মই 3 বাৰ গা ধুব লাগিছে। 3 বাৰ গা ধোৱা কাৰণ হৈছে, যিহেতু সোমবাৰ মই পালোঁ, গতিকে ৰাতিপুৱা গাটো ধুয়ে ভাত বনাবলগীয়া হ'ল। তেতিয়া মিষ্টাৰে খাই ওলাই গ'ল, কিন্তু বন্তি জ্বলাবলৈ থাকি গ'ল। আকৌ বাচন বৰ্তন ধুলোঁ, ভাত খোৱা বনালোঁ, তেনেকৈতো বন্তি জ্বলাব ভাল নালাগে, মই নজ্বলাওঁৱে যেনিবা তেনেকৈ। সেইকাৰণে পিছত আকৌ এবাৰ গা ধুবলগীয়া হ'ল, তেওঁ ওলাই যোৱাৰ পিছত বন্তি জ্বলোৱাৰ কাৰণে। তো বন্তি জ্বলোৱাৰ কাৰণে গা ধুলোঁ, তেনেকৈ 2 বাৰ হ'লে ৰাতিপুৱা গা ধোৱা। আকৌ কি কয়, সন্ধিয়া সময়ত আকৌ বন্তি জ্বলাওঁ। তো দুপৰীয়াটো মই ভাত খালোঁ, সেইটো কাৰণে সন্ধিয়া আকৌ বন্তি জ্বলোৱাৰ আগতে আকৌ এবাৰ গা ধুবলগীয়া হৈছে। গা ধুই আহি গৰম পানী খাই হাত চাত সেকি গৰম কাপোৰ পিন্ধিহে ল'ৰাক লৈছোঁ। ঠাণ্ডা লাগিব দিয়া নাই তাক বাৰু। মই যিমানখিনি পাৰোঁ চেষ্টা কৰিছোঁ যাতে তাৰ ঠাণ্ডা নালাগে, আৰু মোৰ নিয়মখিনিতো মই ফ'ল' কৰিব লাগিব, সেইকাৰণে 2টা তেনেকৈ মেনেজ কৰিছোঁ আৰু। তাৰপিছত নেক্সট হৈছে কি কথা শ্বেয়াৰ কৰিম বুলি ভাবিছিলোঁ আপোনালোকৰ সৈতে, সেইখিনি কথা শ্বেয়াৰ কৰোঁ। মানে নতুনকৈ জন্ম হোৱাৰ শিশুৰ মানে কাপোৰ পিছবেলা ধুব নাপায় বুলি কয়। পিছবেলা ধুলে বা ৰাতি পানীত তিয়াই ৰাখিলে শিশুটোৰ মানে চৰ্দি শেষ নহয় বুলি কয়, সেইটো এটা। নেক্সট হৈছে যেতিয়া শিশুৰ কাপোৰ ধুই তেতিয়া ডাঙৰ মানুহৰ চাৰ্ফ দি ধুব নালাগে। মই বাৰু ধোৱাই নাই, বেবী ডিটাৰজেণ্ট আনি লৈছোঁ, তাৰ কাপোৰ সেই ডিটাৰজেণ্ট দিয়ে ধুওঁ। তাৰপিছত নেক্সট হৈছে কাপোৰ যেতিয়া ধুব তেতিয়া মানে এনেকৈ মানে মুঠা মাৰি পেলাই পানীটো খেদাব লাগে। মানে আমি যেনেকৈ মেৰিয়াই পেলাই ডাঙৰ মানুহৰ কাপোৰ পানীটো খেদাওঁ, সেনেকুৱাকৈ কৰিব নালাগে। তেনেকৈ কৰিলে মানে শিশুটিৰ বহুত গা বিষ হয়, এইটো মই নিজে প্ৰমাণ পাইছোঁ। সেইটো আপোনালোকে নকৰিব যদিহে আপোনালোকৰ বেবী জন্ম হ'ব গৈ আছে, বা শিশু একদম মানে সৰু কেঁচুৱা আছে, সেইটো কথা কৈছোঁ। ডাঙৰ হ'লে ইমান কথা নাই, তো সেইটো নকৰিব। তাৰপিছত নেক্সট হৈছে বাহিৰৰ পৰা যদি কোনোবা আহে, যোনে নাহক লাগিলে, হাত চেনিটাইজাৰ কৰি বা জুইত সেকি পিনি হাত, তাৰপিছত নহ'লে হেণ্ড ৱাছ কৰি তেতিয়াহে বেবীক চুব লাগে, কাৰণ বেবীৰ স্কিনটো বহুত চেঞ্চিটিভ হয়, সেইটো কথা। 6 মাহ এবভ হ'লে তথাপি অলপ মাৰ্চি কৰিব পাৰি, কিন্তু একেবাৰে যেতিয়া সৰু হৈ থাকে তেতিয়া
মানে সেইটো কৰিব লাগে। নেক্সট হৈছে মাকে যেতিয়া ভাত খায় তেতিয়া মাটিত বা পকাত পেলাব নালাগে। তেতিয়া সন্তানটি মানে মুখত বা মূৰত সৰু সৰুকৈ কিবা ঘামুচি যেন ওলায়, সেইটো। তাৰপিছত আকৌ সন্তানটিক কোচত লৈ ভাত খাব লাগে, তেতিয়া বোলে মাকে খালে সন্তানটি পেট ভৰা যেন হয়। সেই যে মাকে যেতিয়া গা ধুই আহে বা বাহিৰৰ পৰা আহে থু পেলাই কিনি, তাৰপিছত আৰু কাপোৰ যেতিয়া শুকোৱা কাপোৰবোৰ যেতিয়া ঘৰত আনে তেতিয়া সেইবোৰ মানে জুইত সেকি পিনি আনিব লাগে বুলি কয়, কিন্তু সেইটো ৰুল মই ফ'ল' কৰা নাই আজিলৈকে বাৰু, জুইত সেকাটো। কাৰণ সূৰ্য ধুনীয়াকৈ ৰ'দ থাকোঁতে লৈ আহোঁ, সেইটো কাৰণে মই সেইটো ৰুল ফ'ল' কৰা নাই বাৰু। তাৰপিছত সন্ধিয়া সময়ত যে সৰিয়হ দি পেলাই ধোঁৱা দিয়ে, সেইটো সেনেকুৱা নিয়মবোৰ আজিৰ দিনতো আছে। মানে আজিৰ দিনতো আমাৰ মাহঁতেও সেইটো আমাক শিকাইছে সেইখিনি কৰিবলৈ। আপোনালোকৰ এইবোৰ নিয়ম আছেনে জনাবচোন, যদি আছে কৰিব আপোনালোকক ফ'ল', যদি নাই বাৰু সেইটো বেলেগ কথা। আৰু মই ফ'ল' কৰিছোঁ, মাত্ৰ কাপোৰ ধোৱাটো ফ'ল' কৰিব নোৱাৰিলোঁ, কাৰণ যিহেতু অকলশৰীয়া, কাপোৰখিনি মানে কি তাৰ লেট্ৰিন কৰা কাপোৰ থাকিলে মই যেতিয়াই পাওঁ তেতিয়াই ধুবলগীয়া হয়, পিছবেলা হ'লেও মানে 2টাত 1টাত হ'লেও ধুবলগীয়া হয়, সেইটোতো পিছবেলাই পৰে, সেইটো কথা। তাৰপিছত এনে কিন্তু যোনটো কাপোৰ সেই পানীটো যে আটা নিয়মটো নহয়, সেইটো যে মই প্ৰমাণ পাইছোঁ আমাৰ ল'ৰা মানে কেঁচুৱা থাকোঁতে বহুত গা বিষ হৈছিলে, মই মানে এনেকৈ আতি দিওঁ যে, সেইটো কথা। তাৰপিছত আজি আমাৰ ল'ৰাক এইখিনিয়ে নিয়ম আছিলে দেই, আৰু কিবা মনত থাকিলে লাহে লাহে শ্বেয়াৰ কৰি থাকিম টাইম পুৱাই পুৱাই। আৰু আজি আমাৰ ল'ৰা উঠিছে শুই 11:30, অলপ পিছত আকৌ শুব, এতিয়া শু কৰি আছে। তাৰপিছত আকৌ সিফালে পিছবেলা আকৌ শুই নহয় 4টা বা 5টামান বজাৰ পৰা একদম ৰাতি 9টা, 9:30, 10টা ভিতৰত উঠে। উঠাৰ পিছত আৰু নুশুই 3 দিনমান হৈছে সি এনেকুৱা কৰে, 9:30, 9টাৰ পৰা 10টাৰ ভিতৰত উঠে, আমি ভাত খোৱা টাইমত উঠে নহয়, উঠি পিনি নুশুই একদম ৰাতি 2টা বজাত শুৱে। আৰু ৰাতি তাৰ যে যি ফূৰ্তি লাগে বাপৰে, দিনটো যে দেউতাকক নাপায়, মোকো নাপায়, মই শুৱাই থৈ পেলাই কাম কৰি থাকোঁ, সেই ৰাতি যে আমাৰ 2টাক পায় নহয়, ৰাতি মানে সি নুশুই, তাৰমানে দিনটো ৰাতিটো দিন এনেকুৱা হয়, দিনটো শুই থাকে। তাৰপিছত ৰাতি যি ফূৰ্তি হাঁহি একদম মানে কি ক'ব আৰু, মানে আমাৰ সিটো দিনটো টোপনি মাৰি থাকে, তাৰ টোপনিটো পূৰ হৈ যায় ৰাতি যদিও টোপনি নামাৰে, কিন্তু আমাৰ দুজনৰ সেই টোপনিটো মানে আধৰুৱা হৈ থাকে, কাৰণ মই হ'লেও ঘৰৰ কামখিনি কৰাৰ কাৰণে উঠিব লাগে, বা দেউতাকে হ'লেও মানে কামত যোৱাৰ কাৰণে উঠিব লাগে। চ' আমাৰ টোপনি পূৰ নহয়, কিন্তু তাৰ পূৰ হৈ যায়, দিনটো শুই থাকে। সেয়া মই ভাত পানী বনাই মেলি ৰেডি হোৱাৰ পিছত ধূপ চাকি জ্বলাই মেলি চবখিনি কাম কৰাৰ পিছত ল'ৰা উঠি যায়। তাৰপিছত ল'ৰাক ফ্ৰেছ কৰি দিলোঁ, তাকো একদম মানে কাপোৰ চাপোৰ চেঞ্জ কৰাই দিছোঁ, কালি পিন্ধা কাপোৰবোৰ চেঞ্জ কৰাই দিছোঁ, আৰু ঠাণ্ডাৰ কাৰণে বাহিৰত নিয়া নাই, ঘৰৰ ভিতৰতে লৈ আছোঁ। চ' আজিৰ ভিডিঅ'টো ইমানখিনি। আমাৰ ভিডিঅ'বোৰ কেনেকুৱা পায় জনাব কমেণ্টত। যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন এটি ৰাতিপুৱাৰ সৈতে, নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, লাভ ইউ অল। দাদা বাই বাই কৈ দিয়া, বাই বাই।